নমস্কাৰ, আসামিস গুৰু ইউটিউব চেনেললৈ মই নৱৰৰে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি শিকিম কিছুমান চেণ্টেন্স, যিবোৰ চেণ্টেন্স আমি সচৰাচৰ অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেশ্যন কৰিবলৈ যাওঁতে বা আমি কোনো এজন ব্যক্তিক তেনেধৰণৰ বাক্য এটা ক'বলৈ যাওঁতে আমি যথেষ্ট সমস্যাৰ সন্মুখীন হওঁ। কাৰণ কিয়নো আমি এনেধৰণৰ ট্ৰেঞ্চলেশ্যনবোৰ কৰাৰ আমাৰ কোনো এক্সপিৰিয়েঞ্চ নাথাকে, আৰু এক্সপিৰিয়েঞ্চ নথকাৰ ফলত আমি যথেষ্ট সমস্যাৰ সন্মুখীন হওঁ। আমি নাজানো যে সেই চেণ্টেঞ্চটো বা সেই ধৰণৰ অসমীয়া বাক্যটো আমি কেনেধৰণে ইংৰাজীলৈ ট্ৰান্সলেট কৰিম বা সেই বাক্যটো আমি কেনেধৰণে অন্য এজন ব্যক্তিৰ আগত ক'ম। আমি সেই তেনেধৰণৰ বাক্যবোৰৰ পৰা যথেষ্ট সমস্যাৰ সন্মুখীন হওঁ। চ' তেনেধৰণৰ কিছুমান বাক্য আজি আপোনালোকৰ বাবে প্ৰস্তুত কৰিছোঁ আৰু সেই বাক্যবোৰ লৈ আপোনালোকৰ বাবে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আপোনালোকে এই ভিডিঅ'টোত শিকিব পাৰিব এনেধৰণৰ কিছুমান বাক্য, যিবোৰ বাক্য আমি সচৰাচৰ ট্ৰান্সলেট কৰিবলৈ যাওঁতে যথেষ্টখিনি সমস্যাৰ সন্মুখীন হওঁ। চ' এই ভিডিঅ'টোত মই আপোনালোকক জনাম এই বাক্যবোৰ আমি কেনেধৰণে খুব সহজে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰোঁ। চ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান আপোনাৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজত শ্বেয়াৰ কৰিব, যাতে আপোনাৰ লগতে আপোনাৰ ফ্ৰেণ্ড চাৰ্কুলৰ আপোনাৰ যিসকল ফেমিলি মেম্বাৰ বা আপোনাৰ যিসকল খুব ক্ল'জ ফ্ৰেণ্ড আছে তেখেতসকলেও যাতে এনেধৰণৰ বাক্যবোৰ কেনেধৰণে ট্ৰান্সলেট কৰে তাৰ বিষয়ে শিকিব পাৰে। এইখিনিতে আপোনালোকক আৰু এটা ৰিকুৱেষ্ট কৰোঁ, মই এটা নতুনকৈ ইউটিউব চেনেল আৰম্ভ কৰিছোঁ যাৰ নাম হ'ল বৰ্ণিল অসম। আপোনালোকে আপোনালোকৰ স্ক্ৰীণত দেখিছে, আপোনালোকে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা ভিডিঅ'ৰ লিংক পাব, সেই ভিডিঅ'টো আপোনালোকে চাওক। চাই পেলাহেনি মোৰ সেই চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ছাপোৰ্ট কৰক, যাতে মই অন্য ধৰণৰ যিখিনি ইনফৰ্মেশ্যন যিখিনি খুব প্ৰয়োজনীয় হয় সেই তেনেধৰণৰ ইনফৰ্মেশ্যনবোৰ মই আপোনালোকক সেই চেনেলটোৰ যোগেদি দিবলৈ যত্ন কৰিছোঁ। চ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওঁ আমি প্ৰথম বাক্যটো। প্ৰথম বাক্যটো কি কৈছে? মোক নিমন্ত্ৰণ দিছিল কিন্তু মই নগ'লোঁ। মোক নিমন্ত্ৰণ দিছিল কিন্তু মই তালৈ নগ'লোঁ। মোক নিমন্ত্ৰণ দিছিল, এইটো হ'ল এটা পাষ্ট টেন্সৰ বাক্য, দিছিল আছে, তাৰপিছত কিন্তু মই তালৈ নগ'লোঁ, নগ'লোঁটো আপোনাৰ পাষ্ট টেন্সৰ। চ' পাষ্ট টেন্সত আমি দুইটা বাক্য ট্ৰান্সলেশ্যন কৰিব লাগিব। চ' আমি ফাৰ্ষ্ট কি চাব লাগিব এই বাক্যটোৰ যিটো ছাবজেক্ট, ছাবজেক্টটো বাছি উলিয়াব লাগে। ফাৰ্ষ্ট আমি ছাবজেক্ট কি পালোঁ, কোন নগ'ল, গোটেই এণ্টায়াৰ কোনটো কাৰ বিষয়ে কোৱা হৈছে, মুখৰ বিষয়ে কোৱা হৈছে। চ' আমি মুখটোৰ কাৰণে আমি ইউজ কৰিম আই। চ' আৰু এটা কথা মনত ৰাখিব, মোক নিমন্ত্ৰণ দিছিল, কোনে নিমন্ত্ৰণ দিছিল তাৰ বিষয়ে উল্লেখ নাই। যদি কোনে নিমন্ত্ৰণ দিছিল তাৰ বিষয়ে উল্লেখ নাথাকে তেতিয়া সেইটো আমি পেছিভ ভইচত কৰিব লাগে। চ' আমি ক'ম আই ৱাজ ইনভাইটেড, মোক নিমন্ত্ৰণ দিছিল, মোক নিমন্ত্ৰণ দিছিল। তাৰপিছত কি আছে, কিন্তু আছে, কিন্তুৰ কাৰণে আমি কি ইউজ কৰিম, কিন্তুৰ কাৰণে আমি ইউজ কৰিম বাট। তাৰপিছত চাওক, তাৰপিছত কি আছে, মই নগ'লোঁ, চ' মই কাৰণে আমি ইউজ কৰিম আই, চ' বাট আই। তাৰপিছত চাওক, পাষ্ট টেন্সত নগ'লোঁ, নিগেটিভ চেণ্টেন্স, নিগেটিভ চেণ্টেন্স হোৱাৰ বাবে আমি ইউজ কৰোঁ সদায় ডিড, তাৰপিছত আমি ইউজ কৰিম নট, আই ডিডণ্ট, মই নগ'লোঁ, আই ডিডণ্ট ক'লৈ, তালৈ, চ' আই ডিডণ্ট গ, মই নগ'লোঁ, ক'লৈ নগ'লোঁ, তালৈ, তালৈ কাৰণে আমি ইউজ কৰিম ডেয়াৰ। চ' আমি বাক্যটো কেনেধৰণে ক'লোগৈ, আই ৱাজ ইনভাইটেড বাট আই ডিডণ্ট গ ডেয়াৰ, মোক নিমন্ত্ৰণ দিছিল কিন্তু মই তালৈ নগ'লোঁ। এতিয়া চাওঁ আমি দুই নম্বৰ চেণ্টেন্সটো। দুই নম্বৰ চেণ্টেন্সটো কি কৈছে, যদি তুমি আহিলাহেঁতেন মই তোমাৰ লগত গ'লোহেঁতেন, যদি তুমি আহিলা হয়। চ' এনেধৰণৰ বাক্যবোৰক কি বুলি কোৱা হয়, কণ্ডিশ্যনেল চেণ্টেন্স। কণ্ডিশ্যনেল চেণ্টেন্সবোৰ কি হয়, আপোনাৰ বাক্যটোৰ এটা অংশই বাক্যটোৰ অন্যটো অংশৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। চ' আমি চাওক, এতিয়া তুমি অহা হ'লেহে সি তোমাৰ লগত গ'ল হয় বা মই তোমাৰ লগত গ'লো হয়। চ' এই বাক্যটোৰ ওপৰত এই বাক্যডোখৰ নিৰ্ভৰ কৰিছে। চ' আমি যদিৰ কাৰণে কি ইউজ কৰিম এই বাক্যটোত, যদিৰ কাৰণে আমি ইউজ কৰিম ইফ। চ' আমি যদিৰ কাৰণে ইউজ কৰিলোঁ ইফ। তাৰপিছত চাওক, তাৰপিছত আছে কি, যদি তুমি আহিলা হয়, ইফ ছাবজেক্ট কি পালোঁ আমি, ইউ, ইফ ইউ। তাৰপিছত আহিলা হয় পাষ্ট টেন্স, পাষ্ট টেন্স হোৱাৰ বাবে আমি কি কৰিম, ইফ ইউ কেম, ইফ ইউ কেম। তাৰপিছত কি আছে, মই তোমাৰ লগত গ'লোঁ হয়, এডোখৰ বাক্য হৈ যোৱাৰ লগে লগে আমি ইয়াত কমান দিম, কাৰণ কিয়, যদি তুমি আহিলা হয়, ইফ ইউ কেম, যদি তুমি আহিলা হয় বা আহিলাহেঁতেন, মই তোমাৰ লগত গ'লোহেঁতেন, মই কাৰণে আমি কি ইউজ কৰিম আই। চ' এতিয়া এটা কথা মনত ৰাখিব, যদি মই তোমাৰ লগত গ'লোহেঁতেন বুলি কওঁ তেতিয়া আমি আইৰ লগত সদায় উড ইউজ কৰিব লাগিব, আই উড, আই উড। তাৰপিছত চাওক, মই তোমাৰ লগত কি কৰিলোহেঁতেন, গ'লোহেঁতেন, চ' আই উইল উড গ', আই উড গ', কাৰ লগত গ'লোহেঁতেন, উইথ ইউ, তোমাৰ লগত, চ' আই উইড গ' উইথ ইউ। চ' আমি বাক্যটো কেনেধৰণে পালোঁগৈ, ইফ ইউ কেম আই উড গ' উইথ ইউ। যদি এই বাক্যটোত আমি আই
এটো চাওক, ইয়াত যদি আমি কামৰ আগত হেড লগাওঁ, ইফ ইউ হেড কাম, তেতিয়া আমি আই উডৰ লগত কি লগাম জানেনে? আই উড হেভ গ উইথ ইউ, ইফ ইউ হেড কাম আই উড হেভ গ উইথ ইউ, আমি এনেধৰণে বাক্যটো ট্ৰান্সলেশ্যন কৰিম। তাৰপিছত আমি নেক্সট চেণ্টেঞ্চটো চাওঁ, নেক্সট চেণ্টেঞ্চটো কি কৈছে? তাই মোক তাইৰ লগত যাবলৈ অনুৰোধ কৰিছিল। চ' এইটো এটা পাষ্ট টেন্সৰ বাক্য, কাৰণ আমি কেনেকৈ গম পালোঁ? ইয়াত আপুনি দেখিছে নিশ্চয় কৰিছিল আছে, কৰিছিল থকাৰ বাবে এইটো এটা পাষ্ট টেন্সৰ বাক্য হ'ল। পাষ্ট টেন্সৰ বাক্যটো আমি এতিয়া ট্ৰান্সলেশ্যন কৰিব লাগিব। আমি কেনেধৰণে কৰিম? চ' প্ৰথমতে আপোনালোকে ছাবজেক্টটো বিচাৰি ল'ব। মই আগৰ ভিডিঅ'কেইটাতো কৈছোঁ, আপোনালোকে প্ৰথম ছাবজেক্টটো বিচাৰি ল'ব। এই বাক্যটোত ছাবজেক্ট কি আছে? গোটেই কামখিনি কোনে কৰিছে? তাইৰ বিষয়ে কৰি আছে। চ' আমি ছাবজেক্ট কি পালোঁ? চি, চি। তাই কি কৰিছিল? তাই অনুৰোধ কৰিছিল। ভাৰ্বটো কি? অনুৰোধ কৰিছিল। চ' পাষ্ট টেন্স আছে, পাষ্ট টেন্স থকাৰ বাবে আমি কি কৰিম? ৰিকুৱেষ্টৰ লগত ই ডি ইউজ কৰিম। ই ডি মানে ৰিকুৱেষ্টৰ পাষ্ট ফৰ্ম ইউজ কৰিম। চি ৰিকুৱেষ্টেড, চি ৰিকুৱেষ্টেড, তাই অনুৰোধ কৰিছিল। কাক অনুৰোধ কৰিছিল? মোক অনুৰোধ কৰিছিল। চি ৰিকুৱেষ্টেড মি। কি অনুৰোধ কৰিছিল? যাবলৈ, টু গ'। এটা কথা মনত ৰাখিব, এই বাক্যটো হ'ল আপোনাৰ এটা ইনডাইৰেক্ট নেৰেশ্যন, আৰু ইনডাইৰেক্ট নেৰেশ্যনৰ ইম্পেৰেটিভ চেণ্টেঞ্চ। ইম্পেৰেটিভ চেণ্টেঞ্চ আমি যেতিয়া ৰিপৰ্টেড স্পীচ আৰু ৰিপৰ্টিং স্পীচ একেলগ কৰোঁ, তেতিয়া আমি টু কনজাংচন ইউজ কৰোঁ। চি ৰিকুৱেষ্টেড মি টু গ', তাই মোক যাবলৈ অনুৰোধ কৰিছিল। ক'লৈ যাবলৈ? টু গ' উইথ হাৰ, তাইৰ লগত যাবলৈ অনুৰোধ কৰিছিল। চ' আমি বাক্যটো কেনেধৰণে ক'ম? চি ৰিকুৱেষ্টেড মি টু গ' উইথ হাৰ, চি ৰিকুৱেষ্টেড মি টু গ' উইথ হাৰ, মানে তাইৰ লগত মোক যাবলৈ অনুৰোধ কৰিছিল। তাৰপিছত চাওঁ আমি মোষ্ট ইম্পৰ্টেণ্ট চেণ্টেঞ্চ। এই ভিডিঅ'টোৰ আপোনাৰ আটাইতকৈ ইম্পৰ্টেণ্ট চেণ্টেঞ্চ হ'ল এই 4 নম্বৰ চেণ্টেঞ্চটো। এনেধৰণৰ বাক্য আপোনালোকক শিকাবৰ বাবে মই এই ভিডিঅ'টোত এই চেণ্টেঞ্চটো ইনক্লুড কৰিলোঁ। বাক্যটোত কি কৈছে? ময়ো তোমাৰ কথাত সন্মত নহয়, ময়ো নহয়। চ' মই লগত উ আছে, ময়ো তোমাৰ কথাত সন্মত নহয়। এনেধৰণৰ বাক্যবোৰৰ কাৰণে আমি ইন জেনেৰেলি কি ইউজ কৰোঁ? টু, টু বা অলছ' ইউজ কৰোঁ। চ' এতিয়া কথা হ'ল, এই বাক্যটোত আমি টু বা অলছ' ইউজ কৰিব পাৰিমনে? আমি এই বাক্যটোত টু বা অলছ' ইউজ কৰিব নোৱাৰোঁ। আমি এই বাক্যটোত ইউজ কৰিব লাগিব ইভেন, ইভেন বা আইডাৰ, ইভেন বা আইডাৰ ইউজ কৰি এই বাক্যটো আমি ক'ব লাগিব। কাৰণ এই বাক্যটো নিগেটিভ চেণ্টেঞ্চ হোৱাৰ বাবে আমি হয় এই বাক্যটোত ইভেন ইউজ কৰিম, নহয় আইডাৰ ইউজ কৰিম। চ' প্ৰথমতে আমি আইডাৰে বাক্যটো শেষ কৰোঁ। চ' ইয়াত চাওক, ছাবজেক্ট কি আছে? মই, উ। চ' আই, মইৰ কাৰণে আমি কি পালোঁ? আই। চাওক, তাৰপিছত ময়ো তোমাৰ কথাত সন্মত নহয়। চ' আমি ক'ম আই এম, চাওক মই তোমাৰ কথাত সন্মত বুলি প্ৰথমতে কৰোঁ, মই তোমাৰ কথাত সন্মত। আই এম এগ্ৰি, আই এম এগ্ৰি উইথ, উইথ ইউ, আই এম এগ্ৰি উইথ ইউ, ময়ো তোমাৰ লগত সন্মত বা তোমাৰ কথাত সন্মত। চ' মই তোমাৰ কথাত সন্মত নহয়, নহয় বুলি কওঁতে আমি কি কৰিম? আই এম নট এগ্ৰি উইথ ইউ, আই এম নট এগ্ৰি উইথ ইউ, মানে মই তোমাৰ কথাত সন্মত নহয়। চ' আমি মই তোমাৰ কথাত সন্মত নহয় কণহে কৰিলোঁ। তাৰপিছত আমি মই উ লিখিবলৈ আছে, মই উ লিখিবলৈ যাওঁতে আমি কি কৰিম? আমি ইয়াত বাক্যটোৰ শেষত যেতিয়া আমি ইউজ কৰিম, তেতিয়া আমি ইউজ কৰিম আইডাৰ, আইডাৰ। তেতিয়া আমাৰ বাক্যটো হ'লগৈ যে আই এম নট এগ্ৰি উইথ ইউ আইডাৰ, মানে ময়ো তোমাৰ কথাত সন্মত নহয়। যদি আমি এই বাক্যটোত ইভেন ইউজ কৰোঁ, ইভেন ইউজ কৰিলে আমি ইভেনটো ক'ত ইউজ কৰিম? ডাঙৰ প্ৰশ্ন সেইটো এটা। সদায় মনত ৰাখিব, আইডাৰ সদায় ইউজ হয় বাক্যটোৰ শেষত, আৰু ইভেন ইউজ কৰিম আমি সদায় বাক্যটোৰ আৰম্ভণিত। চ' আমি লিখিম যে ইভেন আই এম নট এগ্ৰি, ইভেন আই এম নট এগ্ৰি উইথ ইউ। চ' আমি বাক্যটো কি পালোঁ? ইভেন আই এম নট এগ্ৰি উইথ ইউ, বা আইডাৰৰ বাক্যটো কি পালোঁ? আই এম নট এগ্ৰি উইথ ইউ আইডাৰ, বা ইভেন আই এম নট এগ্ৰি উইথ ইউ। আমি এনেধৰণে এই বাক্যটো আমি ট্ৰান্সলেশ্যন কৰিব লাগে। ইয়াৰ আগৰ এটা ভিডিঅ'ত মই এটা ট্ৰান্সলেশ্যন দিছিলোঁ, যিটো আপোনালোকে ট্ৰান্সলেট কৰি মোক কমেণ্ট বক্সত লিখিছিলে। যোনে যোনে লিখিছিলে তেখেতসকলৰ নাম মই স্ক্ৰীণত দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। এতিয়া চাই লওক শুদ্ধ বাক্যটো, শুদ্ধ বাক্যটো কেনেধৰণে হ'ব। এটা ফটো দি দিছোঁ, আপোনালোকে ফটোটো পোষ্ট কৰি বাক্যটো ভালকৈ চাই ল'ব পাৰিব। আৰু আপোনালোকক বহুত ধন্যবাদ, আপোনালোকে অন্ততঃ বাক্যটো ট্ৰান্সলেট কৰিবলৈ যত্ন কৰিছিলে।
So friends, আশা কৰো আপোনালোকে এই ভিডিওটো নিশ্চয় ভাল পালে। যদি ভাল পালে ভিডিওটো প্লিজ লাইক কৰিব, শেয়ার কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে বা আপোনালোকৰ কিবা জানিবলগীয়া থাকি গ'ল নেকি। আৰু আপোনালোকে ভিডিওটো যিমান পাৰে হিমান শেয়ার কৰিব আপোনাৰ লগতে যাতে আপোনাৰ বন্ধু-বান্ধৱ সকলো উপকৃত হ'ব পাৰে। আৰু যদি চেনেলটো এতিয়াও সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি ল'ব আৰু কাষত থকা বেল বুটামটো দবাই অল নোটিফিকেশন অন কৰি ল'ব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নোটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে। থ্যাংক ইউ ফর ওয়াচিং দিস video.